বৰষুণৰ দিনবোৰ কথা দেৱীত কংকন পাঠ ৰাজকুমাৰ ভাতৃপতিন দেৱীদুৰ আজি জন্মদিনৰ এই শুভক্ষণত মই ৰাজকুমাৰে দেৱীদলৈ অজস্ৰ মৰম আৰু শুভেচ্ছা যাচিলোঁ। অনাগত দিনবোৰ তোমাৰ সুখ শান্তি আৰু সমৃদ্ধিৰে ভৰি পৰক তাৰেই কামনাৰে। শুভ জন্মদিন দেৱীক। বৰষুণৰ দিনবোৰ ভাল লাগে। কিমান চাবা, ৰঙা ছাতি, নীলা ছাতি, সেউজীয়া ছাতি, তিনিআলিৰ ঘুমটি ৰঙা চাহত মুখ দি ডেকাবোৰে ভাগ কৰে অচিনাকি সুন্দৰীবোৰক। নীলাজনী তোৰ, ৰঙাজনী মোৰ, পিছল পিছল আলি বাটবোৰ। লগতে ডেকাবোৰৰ পিছল পিছল মন ৰৈ থাকে কাৰোবাৰ প্ৰেমত পিছলি পৰিবলৈ। বন্ধুৱে কয়, যদি সেই নীলাজনীয়ে ধৰে মোক, তেন্তে পৰিবলৈ মই প্ৰস্তুত, যেন পিছলি যাম তাইৰ প্ৰেমত। আনটোৱে কয়, ভাই, সেই ৰঙাজনীক চা, দেখোঁতেই পাগল হৈ গৈছোঁ জান। অথচ সেই নীলা ছাতি লৈ যোৱাজনীয়ে কোনোদিন গম নাপায় তাইৰ যে একপক্ষ প্ৰেমিকজনে তাই অহালৈ সদায় অপেক্ষা কৰিছিল। বৰষুণৰ দিনবোৰ ভাল লাগে। বাৰান্দাত বহি গৰম চাহৰ জুতি লোৱাৰ আমি যে সুকীয়া, গৰম পকৰীৰ সোৱাদ, সেয়া যেন বৰষুণ নহয়, এটি কবিতা মাথো। বৰষুণৰ দিনবোৰ বৰ ভাল লাগে। খেতিয়কৰ কান্ধত নাঙল লৈ পথাৰৰ দিশে আজি চহাই শেষ কৰিব সকলো। তেওঁৰ গাত বৰষুণ নপৰে, বৰষুণ যাকলৈ ভূক্ষেপ নাই তেওঁ। মাথো প্ৰেম বৰষুণৰ সৈতে। বৰষুণৰ দিনবোৰ ভাল লাগে। অথচ বেয়া লাগে বহুতৰ। বহুতৰ মুখত দুখবোৰ ফুটি উঠে বৰষুণৰ দিনবোৰত। কিমানৰ মুধৰ ছাল ফুটা আছিল, বেয়া পায় বৰষুণৰ দিনবোৰ, তথাপিও বৰষুণৰ দিনবোৰ ভাল লাগে।